राम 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 बाणी परम मंगल रूप जार मुखे पकाक करय चिरकाले महातीर्थ करिया पवित्र हुया ताकु कदासि तुतुइल नयन रामे ताकु कदासि तुतुइल नयन एया 116 नम्बर खजाना राम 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 बाणी परम मंगल स्वरूप जार मुखे प्रकाश है चिरकाल महातीर्थ करी पूरा सकलो तेर हैते केतियो तुलना नहय अर्थात नाम लुआ जन सर्वश्रेष्ठ पुरुष जी जने केवल ईश्वर नाम कीर्तन करिले तेओ नामर माहात्म्यरे समस्त पाप नाश करी परम पवित्र होइ परिल एने लोके निजर लगते समस्त जगत पवित्र करिब पारिले श्रीकृष्ण अर्जुन आगत दश सत्य कथा प्रकाश करिसे कृष्ण नामे ध्यान कृष्ण नामे महाजप कृष्ण नामे जुग कृष्ण नामे महातप परम हन्यास कृष्ण नामे महाज्ञान मूर कृष्ण नामे हाधे समस्ते कल्याण ইটো কৃষ্ণ নামত সমস্ত আছে গুণ হেন জানি কৃষ্ণ নাম স্মৰিও অর্জুন গতিকে রাম নাম লোৱাজনে পৰম পবিত্ৰ লোক আনহাতে তীৰ্থ আদি বেদ লোকধৰ্ম সমূহেৰে যদি কোনো লোকে পুণ্য অৰ্জন কৰিম বুলি ভাবে সেই কৰ্মৰ হলো নামৰ লগতে আছে মহাধৰ্ম কৰ্ম যত আছে সংসাৰত নাম সুমৰণে হবে উপজে লগত উঠে নিপতিৰ সংগে যেন মন্ত্ৰী পাত্ৰ এহি মতে সি যে পুণ্য নাম লৈলে মাত্ৰ অৰ্থাৎ নাম ধৰ্মতেই আন সকলো ধৰ্মৰ পুণ্য অৰ্জন হয় আনহাতে তীৰ্থ আদি কৰি অৰ্জন হোৱা পুণ্য ক্ষণস্থায়ী আৰু অপূৰ্ণ গতিকে তেনে সাধনাৰ সৈতে নাম কীৰ্তন আচৰণ কৰা লোকৰ তুলনা হ'ব নোৱাৰে সেয়েহে তীৰ্থসমূহে পুণ্য অৰ্জনৰ অৰ্থে হৰি নাম আচৰণ কৰা ভকতৰ চৰণ সেৱা কৰিব বিচাৰে ৰামে জগত আশ্ৰয় কৃষ্ণ তাহান অব্যয় স্থান আকপতি যেবে আছে মন ভগবন্ত ঈশ্বৰৰ চৰণ পংকজে সদা হুয়ু তেবে কান্ত হরণ রাম হুয়ু তেবে কান্ত হরণ এয়া 117 নম্বৰ কথা জগতৰ আশ্ৰয় কৃষ্ণ তেওঁৰ অব্যয় স্থানৰ প্ৰতি যাৰ মন আছে ভগৱন্ত ঈশ্বৰৰ চৰণ পংকজত সদায় একান্তভাৱে শৰণাগত হোৱা সমস্ত বিশ্ব ব্ৰহ্মাণ্ডৰ আশ্ৰয় স্থান হ'ল কৃষ্ণ তেওঁতেই আশ্ৰয় কৰি সমস্ত জগত গতিমান হৈ আছে কিন্তু এই বিশ্বমান জগতেই কেৱল ঈশ্বৰ নহয় তেওঁৰ এক অব্যয় অৰ্থাৎ কাল মায়া স্পৰ্শ কৰিব নোৱাৰা স্থান আছে ব্ৰহ্মাণ্ডৰ বাজ সিটো কৃষ্ণ ৰণগৰ কদাচিতু নহি নাখ জানা মুনিবৰ পপঞ্চৰ ভিতৰ নহিকে ইটো থান ভক্তৰ নিমিত্তে কৃষ্ণে কৰিছে নিৰ্মাণ এই স্থান কৃষ্ণই তেওঁ একান্ত ভক্তসকলৰ কাৰণে সংৰক্ষণ কৰিছে কিন্তু ভক্তৰ সেই স্থান পাবৰ অৰ্থে একমাত্ৰ কৰ্ম কৰিব লাগিব সেইটো হৈছে ভগৱন্তৰ চৰণত শৰণাপন্ন
হোৱা শৰণাপন্ন হলেহে ভগৱানে সেই দায়িত্ব গ্ৰহণ কৰিব। শৰণ গ্ৰহণ নোহোৱাসকলে ভগৱন্তৰ সেই স্থান পাবৰ উপযুক্ত নহয়। মহাপুৰুষসকলে ভগৱন্তৰ সেই স্থানৰ বাবে উপযুক্ত হৈ সেই স্থানলৈ গমন কৰোঁতে সংগীসকলকো লৈ যাব বিচাৰিছে। পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱে মাধৱদেৱকে প্ৰমুখ্য কৰি ভক্তসকলৰ বাবে আৰু সমস্ত জীৱ জগতৰ বাবে সেই পথ মুকলি কৰি নিজেই প্ৰথমজন হৈ আগবাঢ়িছে। মাধৱ পুৰুষে এই পৰমাৰ্থিক তত্ত্ব লভি সকলোকে এই পথৰ ৰহস্য তত্ত্ব প্ৰকাশ কৰিছে। এই পথ গ্ৰহণ কৰাটোৱেই নৰলোকৰ পৰম ধৰ্ম নামঘোষাৰ পৰম অৰ্থ ইয়াতে নিবন্ধ হৈছে।